শুকাই গৈছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ দাম বাঢ়িছে সুস্বাদু ইলিশ মাছৰ 200 টকা ইলিশ মাছৰ দাম হৈছে গৈ 500 পৰা 700 টকা হঠাৎ দাম বাঢ়িছে ইলিশ মাছৰ কাৰণটো এবাৰ ইলিশ মাছৰ উজান কমকৈ উঠিছে ইলিশ মাছৰ অন্যতম উৎপাদক দেশ বাংলাদেশত কমকৈ পোৱা গৈছে ইলিশ মাছ কাৰণ বাংলাদেশতো হ্ৰাস পাইছে জলস্তৰ ইফালে পূৰ্বে 200 টকাত কিনিবলৈ পোৱা ইলিশ মাছ এবাৰ বজাৰত বিক্ৰী হৈছে 500 পৰা 700 টকাত ডাঙৰ আকাৰৰ ইলিশ মাছৰ দাম 1000 পৰা 1200 টকা হুৰহুৰাই কমিছে লুইটোৰ জলপিষ্ট ইয়াৰ ফলত কিন্তু বিভিন্ন অসুবিধাৰ সম্মুখীন হৈছে ধুবুৰী বিভিন্ন চৰাঞ্চলৰ আমাৰ পিছফালে যিখিনি মানুহ আপালে দেখা পাইছে খোজকাঢ়ি আহি আছে তেওঁলোকৰ নাওখন এই মূল ধুবুৰীৰ ঘাটলৈ পঞ্চু ঘাটলৈ অহা নাই প্ৰায় আধা কিলোমিটাৰমান দূৰত নাওখন ৰখিবলগীয়া হৈছে কাৰণ পানী নাই আৰু যদি ইলিশ মাছৰ আমি কথা কওঁ অক্টোবৰৰ শেষ আৰু নৱেম্বৰৰ প্ৰথমত যিদৰে পূৰ্বতে ইলিশ মাছ পোৱা গৈছিল বিগত দুটা বছৰত পোৱা যোৱা নাই আৰু পালেও চাইজত সৰু সোৱাদ ভাল নহয় আৰু দাম অত্যাধিক বেছি আৰু ইয়াৰ ফলত কিন্তু ইলিশ মাছৰ যিধৰণে চাহিদা হয় বা এই অঞ্চলৰ লোকে যদি ইলিশ মাছৰ জুতি ল'ব পাৰে এইটো সময়ত সেই জুতি কিন্তু বৰ্তমানে ল'ব পৰা ধুবুৰীৰ মৎস্যজীৱী লোকসকলৰ বাবেও এয়া অসুবিধাৰ সৃষ্টি হৈছে কিয়নো ব্ৰহ্মপুত্ৰত পোৱা ইলিশ মাছ বিক্ৰী কৰিবলৈ সক্ষম হোৱা নাই উল্লেখ্য যে বিশ্বৰ ভিতৰতে বাংলাদেশে 88% ইলিশ মাছ উৎপাদন কৰে কাৰণ এইবাৰ আৰু সেই পৰিৱেশ নাই সৰু আকৃতিৰ ইলিশ মাছত পোৱা নাই সেই আগৰ অপূৰ্ব সোৱাদ ধুবুৰীৰ পৰা জ্যোতিময় চক্ৰৱৰ্তীৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট শুকাই গৈছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ দাম বাঢ়িছে সুস্বাদু ইলিশ মাছৰ 200 টকা ইলিশ মাছৰ দাম হৈছে গৈ 500 পৰা 700 টকা হঠাৎ দাম বাঢ়িছে ইলিশ মাছৰ কাৰণটো এবাৰ ইলিশ মাছৰ উজান কমকৈ উঠিছে ইলিশ মাছৰ অন্যতম উৎপাদক দেশ বাংলাদেশত কমকৈ পোৱা গৈছে ইলিশ মাছ কাৰণ বাংলাদেশতো হ্ৰাস পাইছে জলস্তৰ ইফালে পূৰ্বে 200 টকাত কিনিবলৈ পোৱা ইলিশ মাছ এইবাৰ বজাৰত বিক্ৰী হৈছে 500 পৰা 700 টকাত ডাঙৰ আকাৰৰ ইলিশ মাছৰ দাম 1000 পৰা 1200 টকা হুৰহুৰাই কমিছে লুইটোৰ জলপিষ্ট ইয়াৰ ফলত কিন্তু বিভিন্ন অসুবিধাৰ সম্মুখীন হৈছে ধুবুৰী বিভিন্ন চৰাঞ্চলৰ আমাৰ পিছফালে যিখিনি মানুহ আপালে দেখা পাইছে খোজকাঢ়ি আহি আছে তেওঁলোকৰ নাওখন এই মূল ধুবুৰীৰ ঘাটলৈ পঞ্চু ঘাটলৈ অহা নাই প্ৰায় আধা কিলোমিটাৰমান দূৰত নাওখন ৰখিবলগীয়া হৈছে কাৰণ পানী নাই আৰু যদি ইলিশ মাছৰ আমি কথা কওঁ অক্টোবৰৰ শেষ আৰু নৱেম্বৰৰ প্ৰথমত যিদৰে পূৰ্বতে ইলিশ মাছ পোৱা গৈছিল বিগত দুটা বছৰত পোৱা যোৱা নাই আৰু পালেও চাইজত সৰু সোৱাদ ভাল নহয় আৰু দাম অত্যাধিক বেছি আৰু ইয়াৰ ফলত কিন্তু ইলিশ মাছৰ যিধৰণে চাহিদা হয় বা এই অঞ্চলৰ লোকে যদি ইলিশ মাছৰ জুতি ল'ব পাৰে এইটো সময়ত সেই জুতি কিন্তু বৰ্তমানে ল'ব পৰা ধুবুৰীৰ মৎস্যজীৱী লোকসকলৰ বাবেও এয়া অসুবিধাৰ সৃষ্টি হৈছে কিয়নো ব্ৰহ্মপুত্ৰত পোৱা ইলিশ মাছ বিক্ৰী কৰিবলৈ সক্ষম হোৱা নাই উল্লেখ্য যে বিশ্বৰ ভিতৰতে বাংলাদেশে 88% ইলিশ মাছ উৎপাদন কৰে কাৰণ এইবাৰ আৰু সেই পৰিৱেশ নাই সৰু আকৃতিৰ ইলিশ মাছত পোৱা নাই সেই আগৰ অপূৰ্ব সোৱাদ ধুবুৰীৰ পৰা জ্যোতিময় চক্ৰৱৰ্তীৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট